গুৱাহাটী টাইমছৰ বিশেষ অনুষ্ঠান জিলিকনিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু মই আজি আহি উপস্থিত হৈছো বিহালী সমষ্টিৰ অন্তৰ্গত বটিয়ামাৰীত। আৰু বটিয়ামাৰীৰ যি নামেই যাৰ এক অনুষ্ঠান হয়, আজি তেওঁ বাসগৃহত আহি মই উপস্থিত হৈছোহি। তেওঁ সাহিত্য চৰ্চা বা অন্যান্য সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত জড়িত, তেওঁ নাটকৰ লগতো জড়িত এনে এজন ব্যক্তিৰ বাসগৃহত আজি আহি পেলাই মই উপস্থিত হৈছোহি। আমাৰ এই অনুষ্ঠানৰ জৰিয়তে তেওঁক আমি চিনাকি কৰি দিবলৈ লৈছোঁ। এয়া আমাৰ মাজত আমি আপোনালোকক চিনাকি কৰাই দিবলৈ লৈছো কলাশ্ৰী বিনোদ খনালদেৱ। নমস্কাৰ, কি ক'ব এই মুহূৰ্তত হয় আপোনাৰ বাসগৃহত গুৱাহাটী টাইমছ আহি পেলাই আপোনাৰ জিলিকনিৰ জৰিয়তে এক অনুষ্ঠান অনুষ্ঠিত কৰিছে। 2018 চনত আপোনাক যি সদৌ ছাত্ৰ সন্থাই যি বঁটা প্ৰদান কৰিলে, প্ৰতিমা বৰুৱা পাণ্ডে বঁটা প্ৰদান কৰিলে, কি ক'ব এই মুহূৰ্তত কেনেকুৱা? খুব ভাল লাগিছে। মই প্ৰথমতে গুৱাহাটী টাইমছৰ সমূহ পৰিবাৰক মই নমস্কাৰ জনাইছোঁ আৰু লগতে গুৱাহাটী টাইমছৰ জৰিয়তে আমাৰ এই কাৰ্যসূচী জিলিকনি চাই থকা সকলোকে মই শতকোটি সহস্ৰ প্ৰণাম জনাইছোঁ। আচলতে যোৱা 18 চনতে মোক সদৌ অসম ছাত্ৰ সন্থাই পদ্মশ্ৰী প্ৰতিমা পাণ্ডে বৰুৱা স্মৃতি স্মাৰক সন্মান মোক প্ৰদান কৰিছে। আমাৰ সকলোৰে অতি শ্ৰদ্ধাই গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা পাণ্ডে বৰুৱা বঁটাটি মোক প্ৰদান কৰা হৈছে। আচলতে সেই বঁটাটি আমাক প্ৰদান কৰাৰ উদ্দেশ্য এটাই, বৃহত্তৰ বৰ্ণাঢ্য অসমীয়া বৰ্ণিল অসমীয়া সংস্কৃতিলৈ, বৰ অসমৰ সংস্কৃতিলৈ গোৰ্খা মহাজাতিৰ এটি অৱদান আছে, সেই অৱদানক লৈ আমি লোক সংস্কৃতি আৰু নাট্য সংস্কৃতি দুয়োটাক লৈ আগুৱাই গৈ আছোঁ। যোৱা 80 দশকৰ পৰা ভ্ৰাম্যমান জগততে 25 বছৰ আছোঁ, সেয়ে হয়তো ছাত্ৰ সন্থাই আমালৈ সেই বঁটাটি আগবঢ়াইছে। আপোনাক বিভিন্ন স্থানত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয়ভাৱে বিভিন্ন বঁটা প্ৰদান কৰিছে, কি ক'ব এই মুহূৰ্তত ক'ৰ ক'ৰ পৰা কেনেধৰণৰ? হয়, এনেইতো বহুতো, আপুনি ইয়াত আহি অৱশ্যে দেখিছেই 1000তকৈ বেছি আমাক সন্মান কৰা হৈছে। আমি ভাবোঁ এই সন্মানবোৰ আমাক নহয়, এটি সংস্কৃতিক প্ৰদান কৰা হৈছে, লোক সংস্কৃতি, লোকনাট্য আৰু বৃহত্তৰ অসমীয়া সংস্কৃতিক, গোৰ্খা সংস্কৃতিক প্ৰদান কৰা হৈছে বঁটাৰাজি। আমি নিমিত্ত মাত্ৰ, আৰু নতুন প্ৰজন্মই যদি এই আমি পোৱা আই মানে যিবোৰ সন্মান সেইবোৰক লৈ যদি গৌৰৱ কৰে, তেওঁলোকৰ কাৰণে যিবা কিবা এটি যদি সমাজৰ এটি সবল কাৰ্যসূচীত যদি কিবা সমল হয়, তেতিয়া আমি কৰা কষ্টবোৰ সাৰ্থক হৈছে বুলি আমি ভাবিম। হয় হয়, আপোনাক যিহেতু বিশ্বনাথ, বিশেষকৈ বিশ্বনাথ অঞ্চলৰ লোকে বিনোদ খনাল এজন ব্যক্তি নহয় একোটা অনুষ্ঠান বুলি কয় বা বহুতৰ মুখত আমি শুনিবলৈ পাইছোঁ, কি ক'ব? সেয়া তেখেতসকলৰ যি মনৰ শিল্পী আৰু সংস্কৃতিৰ প্ৰতি থকা যি এটি দায়িত্ব, অথবা তেখেতসকলৰ যি শিল্পীৰ প্ৰতি থকা এটি শ্ৰদ্ধা, সেইকাৰণে তেওঁলোকে হয়তো মোক এটি অনুষ্ঠান বুলি কয়। আচলতে সমাজ আৰু সংস্কৃতিৰ কাৰণে গোটেই জীৱনটোৱে আমি কিন্তু সময়কণ দিছোঁ, কিন্তু আমি এইটো নাভাবোঁ যে আমি এটা অনুষ্ঠান, কিন্তু সমাজ আৰু সংস্কৃতিৰ কাৰণে আমি জীয়াই থকালৈকে ব্ৰতী হৈছোঁ, আমি কাম কৰি যাম। আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো আমাক সন্মান প্ৰদান কৰা হৈছে, নেপালত ৰাজকীয় প্ৰজ্ঞা প্ৰতিষ্ঠানত তাৰ উপ প্ৰধানমন্ত্ৰীৰ কৰকমলৰ পৰা আমাক প্ৰদান কৰা হৈছিল শ্ৰেষ্ঠ নাট্যকাৰ তথা নিৰ্দেশকৰ সন্মান, আৰু লগতে এটি সাহিত্যিক ভাৰত নেপাল সাহিত্যিক এটা অনুষ্ঠানত দুয়োটা দেশৰ তাত প্ৰদান কৰা হৈছিল আমাক ভাৰত নেপাল সমন্বয় সেতু সন্মান, আৰু লগতে দিয়া হৈছিল সাহিত্য ৰত্ন সন্মান। আৰু অসমৰ সাংস্কৃতিক মহাসভা অসমেই প্ৰদান কৰিছে ৰাজ্যপাল জে বি পাটনায়ক দেৱৰ কৰকমলৰ পৰা জীৱন সেতু সন্মান, আৰু লগতে দিয়া হৈছিল সাহিত্য ৰত্ন সন্মান। আৰু অসমৰ সাংস্কৃতিক মহাসভা অসমেই প্ৰদান কৰিছে ৰাজ্যপাল জে বি পাটনায়ক দেৱৰ কৰকমলৰ পৰা জীৱনজোৰা সাধনা বঁটা,
আৰু আমাৰ মধ্যপ্ৰদেশৰ আমাৰ বিক্ৰমশিলা ইউনিভাৰ্চিটিয়ে ভাৰত গৌৰৱ প্ৰদান কৰিছে, আৰু পঞ্জাব কলা সাহিত্য একাডেমীয়ে কলাশ্ৰী উপাধি প্ৰদান কৰিছে, আৰু অসম নেপালী নাট্য সন্মিলনে নাট্য চাৰ্য উপাধি প্ৰদান কৰিছে। তেনেকৈ অসম গোৰ্খা ছাত্ৰ সন্থাই আজীৱন সাংস্কৃতিক সাধক বঁটা দিছে, আৰু আমাৰ দাৰ্জিলিং পাৰ্বত্য পৰিষদে গোৰ্খা গৌৰৱ দিছে। এনেকৈ বহুতো বঁটা, এই বঁটাবোৰ মই কৈছোঁ নতুন প্ৰজন্মৰ কাৰণে পাঠে হওক, আমি সেই কামনা কৰিছোঁ। হয়, আপোনাৰ যি বিহালী অঞ্চলক সাংস্কৃতিক ক্ষেত্ৰখনত কেনেধৰণৰ আগুৱনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে বা কেনেধৰণে আগুৱাই যাব লাগে বা পিছ পৰি আছে নেকি সাংস্কৃতিক ক্ষেত্ৰখন, কি ক'ব এই মুহূৰ্তত? হয়, আচলতে এইটো বৰ ভাল প্ৰশ্ন কৰা হৈছে। প্ৰশ্নটি ঠিক, গোটেই আমাৰ বিহালী অঞ্চলতে আমি সাংস্কৃতিক ৰূপে আৰু নাট্যশিল্পী মানে শিল্পৰ কাৰণে অলপ পিছুৱাই যোৱা যেন আমাৰ অনুভৱ হয়। কিন্তু ইয়াৰ কাৰণে আমি নতুন প্ৰজন্মৰ ওচৰত আমি দায়িত্ববোধ সকলোৱে লৈ, অভিভাৱক আৰু প্ৰতিটো সংগঠনে, অসম সাহিত্য সভাই হওক, আমাৰ সদৌ অসম ছাত্ৰ সন্থাই হওক, সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাই হওক, আমাৰ অসম সাহিত্য সভাৰ আমাৰ বিহালী শাখাই হওক, প্ৰতিটো সংগঠনেই যদি আমি দায়িত্ব বহন কৰি নতুন প্ৰজন্মৰ মাজত আমাৰ সাহিত্য সংস্কৃতিৰ যদি চৰ্চা কৰোঁ, আমি আমাৰ কলেজ আছে, কলেজত হায়াৰ ছেকেণ্ডেৰীত, হাইস্কুলত, এম ই স্কুলত যদি আমি কৰোঁ, তেতিয়াহ'লে আমি ফলপ্ৰসূ হ'ম আৰু দীৰ্ঘম্যাদি আমাৰ এই শিল্পীসত্তা, আমাৰ সাহিত্য সংস্কৃতি বৰ্তি থাকিব। আজি আমাৰ ভাৰতৰত্ন বিশ্ববিশ্ৰুত অসমীৰ সুসন্তান ডক্টৰ ভূপেন হাজৰিকাদেৱৰ 12 সংখ্যক পুণ্যতিথি। এই পুণ্যতিথিত আমি ভাবোঁ আমাৰ প্ৰতিটো স্কুলত, প্ৰতি ঘৰে ঘৰে আজি তেখেতৰ বিষয়ে আলোকপাত হ'ব লাগিছিল। আৰু আমি ভাবোঁ যদি স্কুলবোৰত আমি ক শ্ৰেণীৰ পৰা ইউনিভাৰ্চিটিলৈকে যদি ভূপেন দাৰ গীতবোৰ, ভূপেন দাৰ কৰ্মৰাজি, ভূপেন দাৰ সৃষ্টিৰাজিক যদি অনুধাৱন যদি কৰা যায়, তেতিয়াহ'লে এটি বৰ্ণিল বৰ্ণাঢ্য সংস্কৃতি আৰু প্ৰকৃত মানুহ হৈ জীয়াই থকাৰ এটি সমল আমাৰ নতুন প্ৰজন্মই পাব বুলি আমি ভাবোঁ। হয়, যি বিহালী কিছু অংশত আজিও দুখীয়া লোকে আছে যিসকলক আমি বিভিন্ন ধৰণৰ সা সুবিধা দিব পৰা নাই, তেনেকুৱা তেনেধৰণৰ লোকো আছে আমাৰ ইয়াত দেখিবলৈ পোৱা যায়, কি ক'ব এই মুহূৰ্তত? আজিৰ পৰা 20 বছৰ আগলৈ যদি আমি যাওঁ, আমাৰ বিহালীৰ অৱস্থা, প্ৰতিটো গাঁৱৰে অৱস্থা তথৈবচ আছিল। আজিৰ 20 বছৰ আগত যেতিয়া আমাৰ সেউজ বিপ্লৱ আহিল, চাহ খেতি যেতিয়া গাঁৱে গাঁৱে ঘৰে ঘৰে হ'ল, তাৰপিছতে মানুহবোৰে জীয়াই থকাৰ এটি সমল পালে। তাৰ পিছৰে পৰা বহুতো প্ৰগতি হৈছে, নোহোৱা নহয়, মানুহবোৰৰ অৱস্থাবোৰ সুচল হৈছে, মানুহবোৰ এতিয়া স্বাৱলম্বী হৈ গৈছে। কিন্তু এটা কথা কিন্তু কমি গৈছে, তেতিয়াৰ দিনত কিন্তু আমাৰ যি ভাতৃত্ববোধ, ইজনে সিজনৰ যি প্ৰেম, এটি সামাজিক যি বান্ধোন, সেই বান্ধোনবোৰ যেতিয়া মানুহবোৰ চহকী হৈ গ'ল, ঘৰবোৰ কংক্ৰিট হৈ গ'ল, লগে লগে মানুহবোৰৰ মনবোৰো তেনেকৈ কংক্ৰিট হৈ গ'ল, আগৰ সেই ভাতৃত্ববোধৰ সেই নমুনা, সেই আত্মীয়তা একেবাৰে নাইকিয়া হৈছে। আৰু আমি ভাবোঁ তেতিয়াৰ বিহালী আৰু এতিয়াৰ বিহালীৰ মাজত বহুতো পাৰ্থক্য। এতিয়াও আমাৰ বিহালীৰ চুকে কোণে বহুতো দুখীয়া নিচলা মানুহবোৰ আছে, নথকা নহয়। সেই মানুহবোৰক স্বাৱলম্বী কৰিবৰ কাৰণে যথোচিত চেষ্টা, আমি যিবোৰ এতিয়া উদ্যোগপতি আমাৰ বহুকেইজন হৈছে, ইয়াত চাহৰ কাৰখানাও বহুতো হৈ গৈছে, ইয়াৰ মানুহবোৰ এতিয়া স্বাৱলম্বী হৈছে যথেষ্ট, তেওঁলোকে উদ্যোগ ল'ব লাগে যাতে আমি সুচাৰুৰূপে দিব পাৰোঁ। তাৰ কাৰণে
আমাৰ বিহালীৰ প্ৰতিজন নাগৰিকৰ আৰু ৰজাঘৰীয়াৰ দায়িত্ব আছে। হয়, আপুনি যিহেতু এজন নাট্যকাৰ, বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ যে বহুতে বিশ্বনাথ অঞ্চলৰ বহুত লোকে দেখিবলৈ পাইছে আপোনাক বিভিন্ন নাট্যৰ লগত জড়িত। আপুনি কি ক'ব এই মতত, কেনেধৰণে নাট্য আগবঢ়াই নিয়া ভৱিষ্যতৰ দিনত পৰিকল্পনা আছে, বা সঁহাৰি কেনেকুৱা বিহালী বা বিশ্বনাথবাসী ৰাইজৰ সঁহাৰি কেনেকুৱা? আচলতে মই 80 দশকতে মই থিয়েটাৰলৈ গৈছিলোঁ। প্ৰথমতে 77 চনত নটসূৰ্য ফণী শৰ্মা চিৰাজ নাটকত কৰা অভিনয়ে মোক এনেকেই নাটকৰ প্ৰতি মোৰ অনুৰাগ হৈ গ'ল, নাটকৰ প্ৰতি মোৰ দুৰ্বলতা হ'ল। সেয়ে মোৰ যিমান লগৰ আছিল, তই থিয়েটাৰলৈ যা থিয়েটাৰলৈ যা, সেইখিনি সময়তে মই 80 দশকত ওলালোঁ থিয়েটাৰলৈ। কিন্তু তেতিয়া অসমত জাতীয়তাবাদী আন্দোলন বিৰাট ডাঙৰকৈ হৈ আছিল। মই তেতিয়া সুমন থিয়েটাৰলৈ গ'লোঁ। থিয়েটাৰৰ পৰা ঘূৰি আহোঁতে মই মাজবাটৰ পৰা বন্ধু এজন মোৰ আছিলে, এতিয়া তেওঁ প্ৰয়াত চৰ্দাৰ যতীন বৈশ্য, তেওঁৰ লগতে মই তেওঁৰ তাত আছিলোঁ। ৰাতি মোক পুলিচে আহি ধৰিলে, তেওঁ পলাল, মোক ধৰি নি 32 দিন মই মংগলদৈ জেলত আছোঁ। তাৰপিছত মই ঘূৰি আহিলোঁ। মোৰ লগত কিন্তু জেলত আছিলে দুৰ্গাদাস বড়ো, তেওঁৰ ভায়েক তিলক দাস বড়ো, চন্দন দাস বড়ো, অনিমেষ বৰদলৈ, দীপক দাস, গোটেই যিমানবোৰ তেতিয়াৰ অসম আন্দোলনৰ হোতা, তেওঁলোকৰ লগত একেলগে মই জেলত আছিলোঁ। তাৰপিছত ওলাই আহি মই পুলিচৰ বৰ দিগদাৰ হ'ল, ঘৰত পুলিচে দিগদাৰ লগায়। সেয়ে মোক মোৰ দেউতাই ক'লে, তই থাকিব নালাগে, তই থিয়েটাৰলৈকে যা। তাৰপিছত মই অসমী থিয়েটাৰত গৈ 4 বছৰ থাকিলোঁ। তাৰপিছত মই আমাৰ নিত্যাচাৰ্য শ্ৰদ্ধাৰ যতীন গোস্বামী ছাৰৰ থিয়েটাৰত ভাস্কৰত 4 বছৰ থাকিলোঁ। তাৰপাছত মই ওলাই গৈ নটৰাজত আমাৰ যিজন আমাৰ জনক থিয়েটাৰ জগতৰ, ভ্ৰাম্যমান জগতৰ যিজন জনক শ্ৰদ্ধাৰ অচ্যুত লহকৰ ছাৰৰ থিয়েটাৰত মই 2 বছৰ থাকিলোঁ। তাৰপিছত আকৌ ওলাই মই তেখেতৰ ককায়েক সদা ছাৰৰ থিয়েটাৰ আৰাধনাত 1 বছৰ থাকিলোঁ। তাৰপিছত ওলাই মই আকৌ কেইদিন কেই এবছৰমান ঘৰতে থাকি তাৰপিছত মই আকৌ লালিগুৰাজ থিয়েটাৰত প্ৰায় 5 বছৰ কাম কৰিলোঁ। তাৰপিছত আকৌ ব্ৰহ্মপুত্ৰ থিয়েটাৰত কাম কৰিলোঁ। তাৰপিছত আকৌ আমি ইয়াতেই গম্ভীৰি অঞ্চলৰ সেই মিছামাৰীৰ পৰা আমি সৃষ্টি কৰিলোঁ থিয়েটাৰ লালিগুৰাজ। আগৰ আছিল লালিগুৰাজ থিয়েটাৰ, এইবাৰ থিয়েটাৰ লালিগুৰাজ কৰি তাত আমি কাম কৰিলোঁ 1 বছৰ। তাৰ পিছৰ পৰা আমি সমাজ সংস্কৃতি, বৰ্ণাঢ্য অসমীয়া সংস্কৃতিৰ লগত জড়িত হৈ লোক সংস্কৃতি আৰু নাটকৰ হকে কাম কৰি আগুৱাই গৈছোঁ। নাটক এটি বৰ জটিল বিষয়বস্তু। নাটক হ'ল সমাজৰ দাপোন, সমাজখনত হৈ থকা বিসংগতি, সমাজখনত হৈ থকা যিবোৰ করণীয় কর্তব্য, সেইবোৰ গোটেইবোৰ নাটকত দেখুওৱা হয়। সেইকাৰণে কোৱা হৈছে, কাব্যেষু নাটকম ৰম্যম, নাটকম কবিত্বতম, নাটক এটি কবিতাৰ অংশ, এটি সমল। সেয়ে নাটক এটি বৰ বিশাল বিষয়বস্তু। নাটকৰ এটি ব্যাকৰণ আছে, সেই ব্যাকৰণৰ মাজত নাটক হয়। আমি নাটকত সঁচাই চহকী। আজি 500 বছৰ আগতেই গুৰুজনাই আমাক যি নাটকৰ এটি আৰ্হি দি গ'ল, মই ভাবোঁ গোটেই বিশ্বতেই বিৰল। আমি যি মঞ্চত নাটক কৰোঁ, সেই মঞ্চৰ নাটকটি হৈছে প্ৰচেনিয়াম মঞ্চ। সেই প্ৰচেনিয়াম মঞ্চটো হৈছে বিদেশী মঞ্চ। কিন্তু আমাৰ যি নামঘৰত আমি ভাওনা পাতোঁ, যি নাটক হয়, সেই নাটকৰ যি কৰ্মসূচী, সেয়া হ'ল সনাতন সংস্কৃতিৰ এটি বৰ্ণাঢ্য সংস্কৃতি, আজিও জাতিষ্কাৰ কৰি ৰাখিছে। আৰু আমি চহকী নাটক হয়, আমি নাটকত সঁচাই চহকী। আজি 500 বছৰ আগতেই গুৰুজনাই আমাক যি নাটকৰ এটি আৰ্হি দি গ'ল, মই ভাবোঁ গোটেই বিশ্বতেই বিৰল। আমি যি মঞ্চত নাটক কৰোঁ, সেই মঞ্চৰ নাটকটি হৈছে প্ৰচেনিয়াম মঞ্চ। সেই প্ৰচেনিয়াম মঞ্চটো হৈছে বিদেশী মঞ্চ। কিন্তু আমাৰ যি নামঘৰত আমি ভাওনা পাতোঁ, যি নাটক হয়, সেই নাটকৰ যি কৰ্মসূচী, সেয়া হ'ল সনাতন সংস্কৃতিৰ এটি বৰ্ণাঢ্য সংস্কৃতি, আজিও জাতিষ্কাৰ কৰি ৰাখিছে। আৰু আমি চহকী হৈ আছোঁ নাট্য সংস্কৃতিৰ কাৰণে। সেয়া হ'ল শ্ৰী শ্ৰী
মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুদেৱ জনাই দি যোৱা এটি সংস্কৃতি। সেয়ে অসমৰ নাটক বুলি ক'লে সকলোৱে ভয় কৰে। আমি বাহিৰত নাটক যেতিয়া কৰিবলৈ যাওঁ, অসমীয়া নাটক বুলি কোৱাৰ লগে লগেই বেলেগ ৰাজ্যৰ পৰা অহা নাটকবোৰৰ যি দল আছে সেইবোৰ অলপ ভয় কৰে। সেই আমাৰ ইয়াত নাটক অত্যন্ত সুন্দৰ নাটক হয়। সেই আমি নাটকো লিখিছোঁ, 1200খনতকৈ বেছি আমি পূৰ্ণাংগ নাটক আৰু 10খনতকৈ বেছি আমি একাংকী নাটক আৰু 5খনতকৈ বেছি আমি আমাৰ গীতি নৃত্য নাটিকা ইত্যাদি আমাৰ দ্বাৰা ৰচনা কৰা হৈছে আৰু ভ্ৰাম্যমাণত সেইবোৰ মঞ্চস্থও কৰা হৈছিল। হয়, আপোনাৰ নাটকসমূহৰ আপোনাৰ প্ৰিয় সংলাপ কেইবা কিমান আমাৰ যদি দৰ্শকক শুনায়? নিশ্চয় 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 মই নিশ্চয় ক'ম। এটি বৰ সুন্দৰ নাটক। নাটকৰ শেষত মানে নিজৰ কণমানিটো মৰি যায়, ভায়েকক গোটেই সা সম্পত্তি আ অলংকাৰ ঘৰৰ যিমানবোৰ আছিলে বিক্ৰী কৰি পঢ়াই ইঞ্জিনিয়াৰ বনালে, ধনী ঘৰৰ ছোৱালী বিয়া পতাৰ পিছত গোটেইকেইজনক ঘৰৰ পৰা বাহিৰ কৰি উলিয়াই দিলে। কণমানিটি লৈ যিজন ককায়েকে পঢ়াইছিলে, যিজন ককায়েক সত্যবাদী এজন ভাল সমাজ প্ৰিয় এজন ব্যক্তিক ঘৰৰ পৰা খেদি দিলে আৰু সেই ল'ৰা পোনাকণক জ্বৰ উঠিছে, ৰাস্তাৰ কাষত মাকে লৈ বহিছে, খাবলৈও নাই আৰু তাক ডাক্তৰক দেখুৱাব পৰা বা ঔষধ দিব পৰা অৱস্থাও তেওঁলোকৰ নাই। সেইখিনি সময়তেই তাতেই মাজু যিজন ভায়েক আছিলে তেওঁ আছে, তেওঁ কিন্তু খুৰা, তেওঁৰ লগত বহি থকা অৱস্থাত নবৌৱেকে কয়, যোৱাচোন তুমি ৰবীন গৈ ককায়েকক বিচাৰি অনা। তেওঁ কয় যে ককায়েকক বিচাৰি গৈ কি হ'ব, তেওঁতো কোনো ইঞ্জিনিয়াৰ নহয়, তেওঁতো নিজৰ এই পোনাকণক বচাবৰ কাৰণে ঔষধ লৈ আহিব, ডাক্তৰ মাতি আনিব, কি কৰিম, এদিন মোৰ সুস্থ সবল এটি দেহা আছিলে, সেয়ে মই হাজিৰা কৰি হ'লেও ঘৰখন পৰিচালনা কৰিছিলোঁ। সেই সময়তেই সেই ককায়েক আহি যায়, এই মনটো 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 আহি দেখে তাই কান্দি আছে, ল'ৰাটো নিথৰ বহিছে, বহি পেলাই চাইছে, চাই দেখে যে ল'ৰাটো অলৰেডি মৃত। তেতিয়া তেওঁ কান্দে, কন্দাৰ পিছত তেওঁ কোৱা ডাইলগটো মই কৈ দিছোঁ, এই এই মনটো উঠ, এই উঠ উঠ, এয়া এ তোৰ কাৰণে মই ভাত লৈ আহিছোঁ, ভাত লৈ আহিছোঁ, এ তই খাব লাগিব, উঠ আৰু চা চা, তোৰ কাৰণে মই ঔষধ লৈ আহিছোঁ, উঠ। তেতিয়া মাজুটোৱে কয়, দাদা, এই ৰবীন, আজি আজি শৰ্মা প্ৰফেচাৰৰ ঘৰত ল'ৰাটোৰ জন্মদিন আছিলোঁ, তালৈ মই গ'লোঁ, মোক কোনেও ব বুলি নক'লেও বাহিৰত ভিখাৰী বহি আছিলে, সেই ভিখাৰীসকলৰ লাইনতে ময়ো বহিলোঁ, সিহঁতক খাবলৈ দিওঁতে মোকো দিলে, মই ভাতৰ গৰাটো মুখলৈ নিছিলোঁ, কিন্তু সেই উৰি থকা ভাতৰ ভাপৰ ভিতৰত মই দেখিলোঁ মোৰ পোনাকলক, তোৰ নবৈৰাক আৰু তোক দেখিলোঁ, মই ভাত খাব নোৱাৰিলোঁ, মই টোপোলা কৰি লৈ আহিলোঁ, কিন্তু এই ভাত খোৱাৰ আগতেই পোনাকলে আমাক এৰি থৈ গুচি গ'ল। তেতিয়া ই কয়, এয়া এই আমাৰ সকলোৰে ভুল হৈছে, এয়া আমাৰ ভুল নহয় হো, এয়া ভুল হৈছে আমাৰ সমাজখনত, আমাৰ সমাজত দুখীয়া হোৱাও অপৰাধ। ধন্যবাদ। ভাতৰ গৰাটো মুখলৈ নিছিলোঁ, কিন্তু সেই উৰি থকা ভাতৰ ভাপৰ ভিতৰত মই দেখিলোঁ মোৰ পোনাকলক, তোৰ নবৈৰাক আৰু তোক দেখিলোঁ, মই ভাত খাব নোৱাৰিলোঁ, মই টোপোলা কৰি লৈ আহিলোঁ,
কিন্তু এই মাত কোৱাৰ আগতেই পুনাখনে আমাক এৰি থৈ গুচি গ'ল। তেতিয়া ই কয়, এয়া এই আমাৰ সকলোৰে ভুল হৈছে, এয়া আমাৰ ভুল নহয় হো, এয়া ভুল হৈছে আমাৰ সমাজখনৰ, আমাৰ সমাজত দুখীয়া হোৱাও অপরাধ। ধন্যবাদ। হয়, সুন্দরকৈ তেওঁ এই সংলাপ, যি নাটকৰ সংলাপ এফাকি আমাক বা এটা কাহিনীৰ চমু আভাস এটা দিলে। যদি তেওঁৰ পৰা আৰু কিছু আভাস, আমি নাটকৰ আভাস বা সংলাপ আমি শুনিবলৈ পাওঁ, আমাৰ দৰ্শকসকলে নিশ্চয় শুনিবলৈ মন কৰিছে, যিহেতু ইমান সুন্দৰভাৱে আপুনি দৰ্শকৰ আগত আগবঢ়াইছে। আৰু যদি দুই এফাকি যদি সংলাপ আপুনি দৰ্শকৰ কাৰণে আগবঢ়াই দিয়া ভাল লাগিব। নহয় নিশ্চয়, এটি নাটক হৈছে এটি মিশ্ৰিত কলা, লগত যদি নিজৰ কো অভিনেতা যদি থাকে, অভিনয় কৰি ভাল লাগে। তাতে মই চিৰাজৰ এটি ডাইলগ বহু বছৰ হৈ গ'ল কৰা, আঘোণাৰ ৰোল মই কৰিছিলোঁ, সেই মই সেই ডাইলগটো ক'বলৈ ওলাইছোঁ, যদি ভুল হয় ক্ষমা কৰিব। এই বাপুকন, এই সিহঁতে সিহঁতে সাপ হৈ খুটে, বেদ হৈ যাৰে, সিহঁতে যি কৰিব পাৰে, বুজিছ বাপুকন? সিংহ হ'ল বনৰ ৰজা, মন গ'লে কণী পাৰে, মন গ'লে পোৱালি জগায়, বুজিছনে নাই? ধন্যবাদ। অঁ, শেহতীয়াভাৱে আপোনাৰ যি চিন্তাধাৰা সমাজখনৰ কাৰণে, কেনেকৈ সমাজখনক এখোজ আগবঢ়াই নিব পাৰি বা কেনেধৰণৰ আপুনি চিন্তা চৰ্চা কৰিছে বৰ্তমান? মই নতুন প্ৰজন্মক এই কথাই ক'ব বিচাৰোঁ, যদি আমি আমাৰ সমাজখন, দেশখন, ৰাষ্ট্ৰখন যদি জীয়াই ৰাখিব লাগে, তেতিয়াহ'লে আমি নতুন প্ৰজন্মৰ মাজত আমাৰ যি বৰ্ণাঢ্য সংস্কৃতি, সেই সংস্কৃতিক আমি জীয়াই ৰাখিব লাগে। সংস্কৃতি হৈছে জাতিৰ মেৰুদণ্ড, সংস্কৃতি হেৰাই গ'লে জাতিটো হেৰাই যাব, সেয়ে ভাষা, সাহিত্য, সংস্কৃতিক আমি জীয়াই ৰাখিব লাগে। কিছু আমি দেখিবলৈ পাইছোঁ নতুন প্ৰজন্ম আজি পশ্চিমীয়া সংস্কৃতিৰ ফালে ধাৱমান, যাক আমি দুষ্কৃতি বুলি ক'ব বিচাৰোঁ, কিন্তু নহয়, শেষ হৈ যাব। আমি মণি আমি এই ত্ৰিপুৰাক চালেই হ'ল, ত্ৰিপুৰাত ত্ৰিপুৰী বুলি জাতি নাই, এতিয়া নিঃশেষ হৈ গ'ল। আজি ত্ৰিপুৰীসকলে নিজৰ ভাষা, সাহিত্য, সংস্কৃতি ৰক্ষা কৰিবৰ কাৰণে হাতত বন্দুক টানি ল'বা ধৰি ল'ব লগা হৈছে। সেয়ে আমি ক'ব বিচাৰিছোঁ সেয়া যাতে নহওক, সেইকাৰণেই আমি আমাৰ ভাষা, সাহিত্য, সংস্কৃতিক জীয়াই ৰাখিবৰ কাৰণেই আমি নতুন প্ৰজন্মবোৰ ওলাই আহিব লাগে, ডেকাচাম ওলাই আহিব লাগে, শিক্ষিত যুৱকসকল ওলাই আহিব লাগে। শিক্ষা গ্ৰহণ কৰিলেই, কিতাপৰ শিক্ষাই হয় এটি বৰ ডাঙৰ চাৰ্টিফিকেট দিব পাৰে, কিন্তু সমাজখনৰ যি শিক্ষা, আমাৰ আইতা, ককা, মা, দেউতাই যি ভাষা, সাহিত্য, সংস্কৃতি ৰক্ষা কৰি গৈছে, সেই ভাষা, সাহিত্য, সংস্কৃতি যদি আমি জীয়াই ৰাখিবলৈ ওলাই নাহোঁ, যদি তাৰ ফালে আমি ধাৱমান নহওঁ, তেতিয়াহ'লে এদিন জাতি নিঃশেষ হৈ যাব। সেয়ে মই আহ্বান জনাওঁ, আহক আমি সকলোৱে আমাৰ বৰ্ণাঢ্য, বৰ্ণিল অসমীয়া সংস্কৃতিক জীপাল কৰি ধুনীয়াকৈ জীয়াই ৰখাৰ প্ৰয়ত্ন কৰোঁ, আৰু লগতে নতুন প্ৰজন্মক আকৰ্ষিত কৰি আমাৰ সংস্কৃতিক বিশ্বায়ন কৰোঁ। হয়, আপোনাৰ মাজত এনে কি প্ৰতিভা আছে যি প্ৰতিভাৰ জৰি যি প্ৰতিভা নহ'লে আপোনাৰ বিহালী অঞ্চলত এটা অনুষ্ঠানৰ আধৰুৱা যেন অনুভৱ কৰে, কি ক'ব? সেয়াতো ৰাইজৰ মনৰ কথা। ৰাইজে কেতিয়াবা আমাক নাটকৰ কাৰণে ভাল পায়, কোনোবাই মোক সামাজিক সংগঠনবোৰত লাগি থকাৰ কাৰণে ভাল পায়, কোনোবাই সমাজ সচেতন এজন ব্যক্তি বুলি ভাল পায়, কোনোবাই নাটকৰ মানুহ বুলি ভাল পায়, কোনোবাই নাট্যকাৰ বুলি ভাল পায়। সেয়ে সমাজত থকা বিভিন্ন মানুহৰ যিবোৰ চিন্তাৰ খোৰাক, তেওঁলোকে যি ধৰণে ভাবে সেইধৰণেই আমি কিন্তু বৰ্তি আছোঁ, সমাজৰ কাৰণে, ৰাষ্ট্ৰৰ কাৰণে, জাতিৰ কাৰণে,
বর্ণিল এটি বর্ণাঢ্য অসমীয়া জাতির কারণে, নতুন প্রজন্মৰ কারণে, আমি যাতে সদায় মৃত্যুর আগ মুহূর্তলৈকে যাতে কাম করে যাব পাৰো, তার কারণে ভগবন্তই আমাক শক্তি প্রদান করক, আর সমাজ সংস্কৃতি রাষ্ট্র ধর্ম সকলকে লৈ যাতে আগুয়াই যাব পাৰো, তার কারণে আশীর্বাদ প্রদান যাতে করে। হয়, তেওঁৰ পৰা আমি বিভিন্ন ধৰণৰ মন্তব্য বা তেওঁৰ বিভিন্ন ধৰণৰ কথা আমাৰ গুৱাহাটী টাইমছৰ আগত উল্লেখ কৰিলে। এই মুহূৰ্তত আৰু এটি তেওঁৰ পৰা সংগীত শুনিবলৈ চেষ্টা কৰিম। তেওঁৰ পৰা এই সংগীতটো তেওঁ গাবলৈ আহ্বান জনাইছোঁ। কেনেধৰণৰ সংগীত আজি গুৱাহাটী টাইমছৰ? হয়, মই এটি নাটিকা লিখিছিলোঁ অসমী বুলি। সেই অসমীৰ শেষৰ এটি সংলাপ আৰু লগতে গীত এটিৰে মই সামৰিব বিচাৰিছোঁ। তাত গোটেই বৰ্ণাঢ্য অসমীয়া সংস্কৃতিৰ সমাহাৰ তাত দেখুওৱা হৈছিল, অসমৰ ৰাইজে তথা অসমৰ বাহিৰতো আমি কৰিছিলোঁ, খুব সকলোৱে আদৰিছে। সেই মই এটি সংলাপ দি তাৰপিছত কাৰ্যসূচী বা সামৰোঁ। আজি যিহেতু ভূপেন দাৰ 12 সংখ্যক জন্মদিন, সন্ধিয়ালৈ এটি কাৰ্যসূচী আছে, সেয়ে মই মেলানি মাগিম। আৰু চির সুন্দরর আরাধনারে জনতার প্রাণত চেতনার অনল জ্বলাবলৈ, বিশ্বর বুকু কপা বিপ্লবর অগণিত আন্ধারর কীটবুর জাহানিয়াবলৈ, ভবিষ্যতর নতুন সপোনক প্রতিভাত করিবলৈ, অসমীর হেতা পরা উঠত হাঁহি মিরিঙাবলৈ আমিও আজি গাম। ও আই অসমী তোরে কোলাতে জনম লভিলু মই, জয় আই অসমী, জয় আই অসমী, প্রণিপাত করিছো তোরে চরণতে পাও যেন এধানি ঠাই, জয় আই অসমী, জয় আই অসমী, জয় আই অসমী, জয় আই অসমী, জয় আই অসমী। গুৱাহাটী টাইমছৰ বিশেষ অনুষ্ঠান জিলিকনিলৈ আপোনালোক সকলোকে আজি চিনাকি কৰাই দিলোঁ, যি প্ৰতিমা পাণ্ডে বঁটা প্ৰাপক কলাশ্ৰী বিনোদ খনাল। আৰু বিনোদ খনাল দেৱৰ পৰা আমি বহুকেইটা প্ৰশ্নৰ উত্তৰ বিচাৰিলোঁ, যেনেদৰে আপোনাৰ তেওঁৰ নাটকৰ কিছু সংলাপ আমি ৰাইজক শুনাবলৈ চেষ্টা কৰিলোঁ। তেওঁ বিভিন্ন ঠাইত বঁটা পালে, সেইখিনিও আমি তেওঁৰ মুখেৰে আপোনালোকক অৱগত কৰিলোঁ, বা বিভিন্ন ধৰণৰ বিহালী সমষ্টি বা বিশ্বনাথ জিলাখনক লৈ পেলাই তেওঁ কেনেধৰণৰ সাংস্কৃতিক ক্ষেত্ৰত কেনেদৰে আগুৱাই যাব বা কেনেকৈ আগবাঢ়ি গৈছে সেই সম্পৰ্কত আপোনালোকক আমি অৱগত কৰিলোঁ। আৰু সেই অনুষ্ঠানৰ জৰিয়তে আপোনালোকৰ অঞ্চলত লুকাই থকা সুপ্ত প্ৰতিভাসমূহক আমি এখন মঞ্চৰ দিয়াৰ প্ৰয়াস কৰিছোঁ। আৰু যিসকল বিহালী, বিশ্বনাথ চৰকাৰে আদি কৰি পেলাই অসমৰ বিভিন্ন প্ৰান্তত থকা বিশিষ্ট ব্যক্তিসকলৰ আপোনালোকৰ আগত চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে আমাৰ এই বিশেষ অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ। গুৱাহাটী টাইমছৰ জিলিকনি চাই থকাৰ বাবে সমূহ গুৱাহাটী টাইমছৰ দৰ্শকক ধন্যবাদ জ্ঞাপন কৰি আজি এই অনুষ্ঠান সামৰণি মাৰিছোঁ। ধন্যবাদ।